হেল্ল' এভৰিৱান এণ্ড ৱেলকাম টু দায় ডোকা আমি প্ৰিপেয়াৰ কৰি আছোঁ আছাম পুলিচ এছ আই যিটো আমি শুনিছোঁ যে আমাৰ আৰু আমাৰ হাতত ফৰ্টি ফাইভ ডেইজ অ এমাহৰ পিছতো হ'ব পাৰে ত' মই ফৰ্টি ফাইভ ডেইজ ধৰিছোঁ ত' এটলিষ্ট ফৰ্টি ফাইভ ডেইজ আমাৰ হাতত আছে চ' এই ফৰ্টি ফাইভ ডেইজত আমি কি কৰিম বা আমি কি নকৰিম তাৰ ওপৰত আমি আজি আলোচনা কৰিম কাৰণ আমাৰ লাষ্টৰ যিটো সময় সেই সময়টো বহুতে আমাৰ কাৰণে ইম্পৰ্টেণ্ট সময় সেই সময়টো আমি যদি ৱেষ্ট কৰি দিওঁ তেতিয়াহ'লে গোটেই আমি যিমান কষ্ট কৰিলোঁ সেইখিনি আমাৰ কেতিয়াও আমাৰ কামত নাহিব আৰু মই ভাবিছোঁ যে আপোনালোক সকলোৱে এছ আইৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে যিমানবোৰ গ্ৰেজুৱেট ষ্টুডেণ্ট আছে আৰু যদিহে কোনোবাই প্ৰিপেয়াৰ কৰা নাই কোনোবা বিগিনাৰ আছে যোনে প্ৰিপেয়াৰ কৰিম বুলি ভাবিছে বা ওৱান উইক হৈছে তেওঁলোকৰ কাৰণেও মই কিছুমান টিপছ আজি মই প্ৰভাইড কৰিম ছ' ইয়াত ফাৰ্ষ্ট পইণ্টটো আমাৰ এইটো আহিব পাৰে যে বহুতে আগৰ পৰা প্ৰিপেয়াৰ কৰি আছে আৰু কিন্তু আমি এতিয়া প্ৰিপেয়াৰ কৰিব লৈছোঁ দেন উই আৰ বিগিনাৰ্ছ তাৰমানে আমি জাষ্ট ষ্টাৰ্ট কৰিছোঁ আমি বিগিনাৰ হয় আমি এক্সামটো ক্লিয়াৰ কৰিব পাৰিম নে আমাৰ সেইটো আমাৰ মনত সেই ভাৱটো আমাৰ আহিব পাৰে চাওক যদি আপুনি চেষ্টা নকৰে যদি আপুনি কষ্ট নকৰে যদি আপুনি বিগিন মোৰ হাতত তেনেই কম সময় আছে এমাহত মই কি পঢ়িম বুলি আপুনি যদি এৰি দিয়ে তেতিয়াহ'লে আপোনাৰ সেইটো জিন্দেগীত আপুনি ক্লিয়াৰ কৰিব নোৱাৰিব চ' সেইটো কাৰণে আমি চেষ্টা কৰিম আৰু আমি যিমান পাৰোঁ নিজৰ হাণ্ড্ৰেড পাৰ্চেণ্ট আমি টু হাণ্ড্ৰেড পাৰ্চেণ্ট নিজৰ আমি দিবলৈ আমি চেষ্টা কৰিম চ' আমি কেনেকৈ পঢ়িম এইখিনি কথা মই বিগিনাৰ্ছৰ কাৰণে ক'ম এতিয়া যিসকলে অলৰেডি প্ৰিপেয়াৰ কৰি আছে তেওঁলোকে মই ভাবি আছোঁ যে তেওঁলোকে অল এইট আৱাৰ ষ্টাডি ডেইলি আঠ ঘণ্টাকৈ তেওঁলোকে পঢ়িছে চ' আমি কি কৰিম তেওঁলোকে কি কৰিব তেওঁলোকে কি কৰিব তেওঁলোকৰ ওচৰত তিনিটা কাম আছে সেইটো হৈছে ৰিভিজন কৰিব তেওঁলোকে প্ৰেক্টিচ কৰিব এম চি কিউ আৰু ছ'লভ কৰিব কিছুমান আমাৰ কুৱেশ্যন এতিয়া প্ৰথম কথাটো আহিছোঁ যে ৰিভিজন মই আগতেও কৈছোঁ যে ৰিভি ইজ এ মাষ্ট যদি আপুনি ৰিভিজন নকৰে আপোনাৰ ৰিজাল্টটো কেতিয়াও নহয় আপোনাৰ ৰিজাল্টটো সদায় ৰিভিজনহে আপোনাক দিব এতিয়া ৰিভিজন কৰিবলৈ আমি অলৰেডি আমি যিখিনি পঢ়িছোঁ ৰিভিজন কৰা মানে কি যে আমি অলৰেডি যিখিনি পঢ়িলোঁ সেইখিনিকে আমি পুনৰাবৃত্তি কৰিম কেনেকৈ কৰিম আমি যি বুক চিলেক্ট কৰিলোঁ মই ভাবিছোঁ যে আপোনালোকে আছাম ইয়েৰবুক যেনেকৈ দুখন আছে আপুনি তাৰ ভিতৰত এখনেই চিলেক্ট কৰিছে এনেকুৱা নহয় যে আপুনি আছাম ইয়েৰবুক দুইখনেই পঢ়িব ছ' সেইটো কাৰণে মই ভাবিছোঁ যে আপোনালোকে ৰিভিজন কৰিবলৈ এখন এখন বুক লৈছে প্ৰত্যেকটো ছাবজেক্টৰ কাৰণে বা কিছুমান স্পেচিফিক ভিডিঅ'ছ লৈছে এনেকুৱা নহয় যে আপোনালোকে দহজন টিচাৰৰ ভিডিঅ' চাই পেলাই প্ৰিপেয়াৰ কৰিব ছেইম টপিকৰ ওপৰত এনেকুৱা বেলেগ বেলেগ টপিকৰ কাৰণে আপোনালোকে বেলেগ বেলেগ টিচাৰ ল'ব পাৰে নোটছ আপোনালোকে যি নোটছ লৈছে এনেকুৱা নহয় যে আপোনাৰ লগৰখিনি লগৰ এজনে এইখিনি নোটছ দিলে কাৰোবাৰ বা আপুনি নিজে বেলেগকৈ প্ৰিপেয়াৰ কৰিছে ন'টছ সেনেকুৱা নহয় আপুনি যি প্ৰিপেয়াৰ কৰিছে ন'টছ সেইখিনিয়ে চাওক নহ'লে আপুনি যিখিনি নোটছ আপোনাৰ ওচৰত এভেইলেবল আছে সেইখিনিয়ে আপুনি চাব লাগিব বি চিলেক্টিভ আমি যদি ইয়াত বেলেগ বেলেগ বস্তু লৈ লওঁ তেতিয়াহ'লে আমাৰ কেতিয়াও মানে কামটো কেতিয়াও আমাৰ সিদ্ধি নহ'ব আৰু আমাৰ কেতিয়াও আমি ৰিভাইজ কৰিবলৈ আমাৰ শেষ নহ'বগৈ কেতিয়াও আৰু এখন বুক দহবাৰ্গ পঢ়িহে লাভ আছে দহখন বুক এবাৰ পঢ়ি কিন্তু একো লাভ নাই এতিয়া ছাপ'জ আপোনালোকে হিষ্ট্ৰী প্ৰিপেয়াৰ কৰি আছে আপোনালোকৰ যি আছাম ইয়েৰবুকখন আছে এইখন শান্তনু কৌশিক বৰুৱাৰ এইখন যদি আপোনালোকে প্ৰিপেয়াৰ কৰি আছে পঢ়ি আছে তেতিয়াহ'লে যেতিয়া আপোনালোকে ৰিভাইজ কৰিব যিখিনি আপুনি পঢ়োঁতে আণ্ডাৰলাইন কৰি গৈছিল বা আপোনালোকে হাইলাইট কৰি গৈছিল সেইখিনি পঢ়িলেই হ'ল ত' সেইটো কাৰণে আপোনালোকে জানিব লাগিব যে কোনখিনি হাইলাইট কৰিব লাগে কোনখিনি হাইলাইট কৰিব নালাগে তাৰ কাৰণে আপোনালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন চাইছে হয়তো সেইখিনি কথা মই ক'ম বাৰু চ' মেইনলি মই কৈছোঁ যে কেনেকৈ ৰিভাইজ কৰিব জাষ্ট এই ৰিভাইজ কৰিবলৈ আমি গোটেই কিতাপখন আকৌ এবাৰ নপঢ়িলেও হয় কাৰণ আমি কাহিনীটো জানো বা আমি কনচেপ্টটো বুজি পাইছোঁ চ' যিখিনি ফেক্ট আছে যিখিনি আমাৰ ওৱান লাইনাৰ পইণ্ট আছে সেইখিনি মনত ৰাখিবলৈ আমি চিম্প্লি আমি হাইলাইটেড পইণ্টখিনি আমি পঢ়িবলৈ হ'ল বা ছাপ'জ আপোনালোকৰ এনেকুৱা নোটছো থাকিব পাৰে যিখিনি আমি এনেকৈ আগতে বনাইছিলোঁ চ' এনেকুৱা নোটছো আপোনালোকে থাকিব পাৰে চ' এইখিনি নোটছো আপোনালোকে যিহেতু আপোনালোকৰ নিজৰ হেণ্ডৰিটাৰ্ণ হয় ত' আপোনালোকে ওৱান লাইনৰ টাইপে লিখিছে চাগে ত' মানে শ্বৰ্ট ন'টছ হ'ব তো এইখিনি আপোনালোকে লাইন বাই লাইন আপোনালোকে ৰিভাইজ কৰিবলৈ হ'ল চ' মই এইটোৱে ক'ব বিচাৰিছোঁ এট লাষ্ট যে ৰিভিজনটো কৰাটো বহুত গুৰুত্বপূৰ্ণ কথা আৰু ৰিভাইজ আমি কৰিবই লাগিব এই পঞ্চল্লিছ দিনত আপোনালোকে কেইঘণ্টা ৰিভাইজ কৰিব সেইটো আপোনালোকে নিজেই চাব লাগিব কাৰণ ছাপ'জ এই পঞ্চল্লিছ দিনত আপোনালোকে যদি আপোনালোকৰ বহুত আৰু ছিলেবাছখন কমপ্লিট হ'বলৈ টাইম আপোনাৰ মানে আৰু পঢ়িবলৈ বাকী আছে তেতিয়া আপোনালোকে পঢ়াটোত আৰু মানে বেছি গুৰুত্ব দিব লাগিব ৰিভাইজ আপোনালোকে ডেইলি এঘণ্টা এঘণ্টাকৈ কৰিব লাগিব কিন্তু যদি আপোনালোকৰ মানে পূৰা কনচেপ্ট চব ক্লিয়াৰ আছে চব আপোনালোকৰ টপিক পঢ়ি শেষ হৈ গ'ল তেতিয়া আপোনালোকে ৰিভাইজ কৰক তিনি ঘণ্টা ৰিভাইজ কৰক চাৰি ঘণ্টা ৰিভাইজ কৰক চ' সেইটো ডিপেণ্ড কৰিব আপোনালোকৰ ওপৰত চ' সেইটো কাৰণে মই টাইম ৱাইজ আপোনালোক মোক ডিভাইড কৰি দিয়া নাই যে কিমান টাইমে কি কৰিব চ' ত' চবৰ কাৰণে এইটো বেলেগ বেলেগ হ'ব সেইকাৰণে আপোনালোকে এইটো নিজেই বনাই ল'ব লাগিব ঠিক আছে চিমিলাৰলি আহিছোঁ আমি প্ৰেক্টিছ এম চি কিউ এতিয়া ছাপ'জ আপোনালোকে মেথেমেটিক্স হওক বা আপোনালোকৰ মানে যিটো এৰিথমেটিক বুলি কোৱা হয় আৰু ৰিজনিং হওক ত' সেই দুটা টপিকৰ কাৰণে আপোনালোকে এম চি কিউ প্ৰিপেয়াৰ কৰিব লাগিব এম চি কিউ আপোনালোকে ছল্ভ কৰিব লাগিব যিমান এম চি কিউ চল্ভ কৰিব সিমান আপোনালোকৰ স্পীড বাঢ়িব সিমান আপোনালোকৰ কনচেপ্ট ক্লিয়াৰ হ'ব চ' তাৰ কাৰণে আপোনালোকে নিজে চিলেক্ট কৰিব লাগিব যে আপোনালোকে কোনকেইটা টপিক আপোনালোকৰ উইক আছে কোনকেইটা টপিকত আপোনালোকে বেছি গুৰুত্ব দিব লাগিব চ' সেইকেইটা টপিক আপোনালোকে বেছিকৈ পঢ়িব লাগিব চিমিলাৰলি চাবজেক্টকেইটাটোহে একেই মানে চিলেবাছখনৰ যি চাৰিটা ছাবজেক্ট আছে যিখন মই এনালিচিছ কৰি দিছিলোঁ আপোনালোকক চ' সেইখনৰ মানে যিখন চিলেবাছ সেই চিলেছখনৰ কোনটো টপিকত যিকেইট আপুনি উইক নে ইংলিছত আপুনি উইক নে নে আপুনি মেথছত উইক নে ৰিজনিঙত উইক সেইটো আপুনি নিজে গম পাব নিজকে সোধক যে আপুনি উইক কিহত চ' যিহেতু আপুনি উইক আছে দুৰ্বল আছে সেই সম মানে সেই চাবজেক্ট ত আপুনি বেছি সময় নিজৰ গোটেই দিনটোৰ ভিতৰত আপুনি দিব লাগিব চ' অল ইন অল আপোনালোকে প্ৰেক্টিচ যিমান এম চি কিউৰ প্ৰেক্টিছ কৰিব পাৰে সিমান এম চি কিউ আপুনি প্ৰেক্টিছ কৰক এৰিথমেটিক আৰু অকল এৰিথমেটিক বুলিয়ে নহয় যিমানখিনি আমি জি কে পঢ়িছোঁ বা ইংলিছ পঢ়িছোঁ চবৰে আমি এম চি কিউ প্ৰেক্টিছ কৰিব লাগিব চ' এইটো ডিপেণ্ড কৰিব যে আপুনি কিহত ভাল আৰু কিহত আপুনি বেয়া যিটো ছাবজেক্টত আপুনি বেছি বেয়া সেইটোত আপুনি বেছি সময় ইয়াত দিব নেক্সট প্ৰিভিয়াছ ই কুৱেশ্যন এনেকুৱা নহয় এইটো ভুল কনচেপ্ট এটা আছে আমাৰ ভুল কনচেপ্ট এটা আমাৰ মাইণ্ডত সোমাই আছে যে এছ আই কুৱেশ্যন পেপাৰখন আমি যেতিয়া ছল্ভ কৰিম তেতিয়া সেইখন এ ডি আৰ কামত নাহিব বা এ ডি আৰ কুৱেশ্যন পেপাৰখন যেতিয়া আমি চ'ল্ভ কৰিম বা এ ডি আৰ যিবিলাক টপিক আছে সেইবোৰ এছ আইত নাহিব তেনেকুৱা কথা নহয় এই গোটেই ষ্টেট এক্সামৰ যিমানবিলাক আমাৰ এক্সাম হয় গোটেই চবৰে ছিলেবাছখন চেম হয় লিখাহে বেলেগ বেলেগকৈ থাকে আমি পঢ়িব একেখিনিয়ে লাগে চ' সেইটো কাৰণে কি কৰিব আপুনি যদিও এছ আই দিব তেতিয়াহ'লে আপুনি এ ডি আৰ ই প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন ডি এম ইৰ প্ৰিভিয়েছ ইয়েৰ কুৱেশ্যন বা ষ্টেটৰ আমাৰ অসমৰ যিমানবিলাক কম্পিটিভ এক্সাম আছে তাৰ প্ৰিভিয়েছ ইয়েৰ কুৱেশ্যন আপুনি ছ'লভ কৰিব পাৰে যিটোৱে আপোনাক আপুনি যি এছ আই এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিছে তাত আপোনাক হেল্প কৰিব চ' আৰু আৰু এটা কথা যে এই এছ আই যিখন আপোনালোকে এইবিলাক যিবিলাক আপোনালোকে প্ৰিভিয়াছ কুৱেশ্যন ছ'লভ কৰিব তাত যিখিনি টপিক আপোনালোকে পাই যাব ছাপ'জ আপোনালোকক সুধিলে যে কাজিৰঙা যি আমাৰ নেশ্যনেল পাৰ্ক আছে সেইখন এৰিয়াটো কিমান হয় সেইটো কুৱেশ্যন আপোনাক সুধিলে তাৰমানে আমাৰ অসমত যিমানবিলাক নেশ্যনেল পাৰ্ক আছে সেই টপিকটো আপুনি ক্লিয়াৰ কৰি যাব লাগিব ছাপ'জ আপোনাক আৰু এটা কথা সুধিলে যে বেলেগ আপোনালোকক ক্লাছিকেল ডান্সৰ কথা সুধিলে কোনোবা এটা আপোনালোকক সুধিলে কাঠাকালিটো ক'ৰ আপোনাৰ ক্লাছিকেল ডান্স হয় ক'ৰ পৰা ষ্টাৰ্ট হৈছিলে চ' মানে কোনখন ষ্টেটৰ হয় তেতিয়া সেই আপোনালোকে ক্লাছিকেল ডান্সৰ যিটো টপিক গোটেই আঠটা ক্লাছিকেল ডান্সেই আপোনালোকে পঢ়ি যাব লাগিব চ' সেইটো কাৰণে গোটেই টপিকটো আপোনালোকে ক্লিয়াৰ কৰি যাব ইউজিং দ্য প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন ছল্ভ কৰাৰ মিনিংটোৱে সেইটো যে আমি যোৱা বছৰ যিখিনি আমাৰ টপিক আহিছিলে সেই টপিকখিনি আমি ক্লিয়াৰ কৰি যাম চ' আমি এতিয়ালৈকে ডিছকাছ কৰিলোঁ যে আপোনালোকে কি কৰিব কেনেকৈ আপোনালোকে মানে এই পঞ্চল্লিছ দিন ইউটিলাইজ কৰিব সেইখিনি আমি ডিছকাছ কৰিলোঁ এতিয়া মই কৈছে আমি কিছুমান আমাৰ মাইণ্ডত কুৱেশ্যন আহে আৰু কিছুমান বস্তু আমি কৰিব নালাগে সেইখিনি আমি চাওঁ প্ৰথম কথা হ'ল যে মগ টেষ্ট বহুতে সোধে যে মগ টেষ্ট দিব লাগে নালাগে চবেই বহুতে মক টেষ্ট বিচাৰি হাইৰাইন হৈ যায় গোটেই ইউটিউবত যিমান মক টেষ্ট আছে লাগিলে সেইখিনি শুদ্ধই হওক ভুলেই হওক চবেই আমি চল্ভ কৰি শেষ কৰি দিওঁ চ' মোৰ মতে চ' একৰ্ডিং টু মি যে মগ টেষ্টটো ইমান ইম্পৰ্টেণ্ট নহয় এই এক্সামটোৰ কাৰণে আপোনালোকে যিহেতু আছামৰ ষ্টেট এক্সাম দিব আৰু এইটো ওৱান ডে এক্সাম হয় মানে এদিনতে আমাৰ এক্সামটো শেষ হৈ যায় আৰু আমাৰ নেক্সট একো ষ্টেপ নাথাকে স্কিল টেষ্ট থাকিব পাৰে সেইটো কোনো কথা নাই সেইটো আমাৰ কনচেপ্টটো বেলেগ তাৰমানে আমাৰ গোটেই ৰাস্তাটোৱে বেলেগ হয় নহয় জানো কম্পিউটাৰ টেষ্ট আৰু আমাৰ ৰিটাৰ্ণ টেষ্ট দুটা বেলেগ চ' এই মক টেষ্টটো মোৰ মতে মক টেষ্টটো আপোনালোকৰ দৰকাৰ নাই কিন্তু এইটো মক টেষ্টৰ মিনিংটো এইটো নহয় যে আপোনালোকে প্ৰিভি প্ৰিভিয়াছেই কুৱেশ্যন বা এম চি কিউ কৰিবলৈ বন্ধ কৰি দিব যেতিয়া আপোনালোকে এম চি ইউ ছল্ভ কৰিব সেইটোৱে আল্টিমেটলি মক টেষ্ট হয় মানে আপোনালোকক এইটো মক টেষ্টত কি হয় আমি টাইমটো আমি মিলাবলগীয়া হয় আমি চল্ভ কৰিব পাৰিছোঁ নাই সেইটো টাইমত হয়নে লগতে আমাৰ স্পীডটোৰ ওপৰত কথা আহে চ' সেইবিলাক আমাৰ ইয়াত আমাৰ ইমান দৰকাৰ নাই চ' মক টেষ্টটো যদিও আপুনি ছলভো নকৰে মগ টেষ্টটো যদি আপুনি নিদিয়েও তেতিয়াহ'লে মই ভাবোঁ এইটো একজামত আপোনাৰ ইমান এফেক্ট নকৰে মক টেষ্টটো নিদিলেও আপুনি পাছ কৰিব

ছ' নেক্সটটো আহিছে যে আপুনি চাওক এটা কথা আপোনালোকে মাইণ্ডত সদায় মনত ৰাখি থ'ব যে আমি এই এক্সামটো ক্লিয়াৰ কৰিবলৈহে আমি পঢ়িছোঁ আমি পি এইচ ডি ডিগ্ৰী ল'বলৈ এম ফিল কৰিবলৈ বা ইয়াত আমি মাষ্টাৰ্ছ কৰিবলৈ আমি এই ছাবজেক্টটো পঢ়া নাই ছাপ'জ আপুনি আছাম হিষ্ট্ৰী পঢ়িছে আপুনি মানে হিষ্ট্ৰী ছাবজেক্টত আপুনি গ্ৰেজুৱেশ্যন কৰিবলৈ অহা নাই হয়নে আমি কি কৰিছোঁ আমি জাষ্ট এটা এক্সাম ক্লিয়াৰ কৰিবলৈ আমি হিষ্ট্ৰীটো পঢ়িছোঁ আমি তেনেকৈ আমি প্ৰিপেয়াৰ কৰিব লাগিব আমি এক্সপাৰ্টত আমি এক্সপাৰ্টাইজ ল'বলৈ কোনো দৰকাৰ নাই নেক্সটটো হৈছে আমি চিলেক্ট টপিক এতিয়া মই এটা ভিডিঅ' বনাইছিলোঁ যে ইম্পৰ্টেণ্ট টপিকছ ফৰ এছ আই হয়নে যদি আপুনি বিগিনাৰ হয় বা আপুনি বিগিনাৰ হ'লেও বা আমাৰ আগৰখিনি গম পায় যিসকলে প্ৰিপেয়াৰ কৰি আছে যদি আপুনি বিগিনাৰ হয় আপুনি সেই ভিডিঅ'টো চাব পাৰে ইম্পৰ্টেণ্ট টপিক্স ফৰ এছ আই হয়নে সেইখিনি সেই টপিকখিনি আপুনি এই পঞ্চল্লিছ দিনত পঢ়িব লাগিব যদি আপুনি বিগিনাৰ হয় বা আপুনি আজিলৈকে একো পঢ়া নাই তেতিয়াহ'লে সেই টপিকখিনি আপুনি যদি ক্লিয়াৰ কৰে মানে প্ৰথম কামটো হৈছে আপুনি সেই পঞ্চল্লিছ দিনত আপুনি সেই কাম টপিকখিনি ক্লিয়াৰ কৰি ল'ব লাগিব চ' মূল কথাটো হ'ল যে এই টপিকখিনি যিখিনি আমি চিলেক্ট কৰিছোঁ সেইখিনি আমি অলপ গুৰুত্ব সহকাৰে বা আমি অলপ মানে অলপ হেৰি ইউজ কৰি প্ৰিভিয়াছৰ কুৱেশ্যন ইউজ কৰি আমি চিলেক্ট কৰিব লাগিব যাতে আমাৰ সময়টো কম হয় আৰু আমি অহাৰ চান্সটো তাত বেছি থাকে হয়নে আমি নহ'লেতো আমি সেইখিনি শেষ কৰিব নোৱাৰিম কোনো জীৱনত আমি এইখন চিলেবাছ শেষ কৰিব নোৱাৰোঁ কাৰণ ইয়াত যিমানেই ডাঙৰ চিলেবা আছে আমি চিলেক্টিভ পঢ়িব লাগিব ইয়াত কিছুমান ভিডিঅ'ছৰ মান লিখিছোঁ যিখিনি মই অলৰেডি আপোনালোকক দি থৈছোঁ সেইখিনি সেইকাৰণে মই এই টপিকটোত ইনক্লুড কৰা নাই হয় নে আজি এই ভিডিঅ'টোত মই ছিলেবাছখন ডিছকাছ কৰিব পাৰিম কিন্তু অলৰেডি মই ডিছকাছ কৰি থৈছোঁ সেইকাৰণে মই এই ভিডিঅ'টোত ইনক্লুড কৰা নাই ইয়াত চাওক ভিডিঅ'ছত মই কি কি দি থৈছোঁ ইম্পৰ্টেণ্ট টপিকছ ফৰ এছ আই সেইটো চাব সেইখিনি আপোনালোকৰ ক্লিয়াৰ হৈছে নাই সেইখিনি টপিক আপোনালোকে চালে নাই নেক্সট প্ৰিভিয়াচে কুৱেশ্যন যি এনালাইচিছ আছে তাৰ টপিককেইটা ক্লিয়াৰ কৰিবলৈ চাব নেক্সট বেষ্ট বুকটো মই দিয়ে থৈছোঁ যদি আপোনালোকে বিগিনাৰ হয় বেষ্ট বুক তাৰ পৰা চাই ল'ব পাৰে অনলাইন ৰিছৰ্চেছ মই দি থৈছোঁ যদি আপোনালোকে কিতাপ পঢ়িবলৈ বেয়া পায় কাৰোবাক যদি আপুনি বুজাই থকা দেখিলেহে আপোনাৰ পঢ়িবলৈ মন যায় তেতিয়াহ'লে তাৰ কাৰণে মই দি থৈছোঁ অনলাইন ৰিচৰ্চেছ যিমান আছে ইউটিউব চেনেল যিমান আছে মই তাৰ লিংক দি থৈছোঁ নেক্সট যি চিলেবাছ ডিছকাশ্যন আছে যিখন আমাৰ আছাম পুলিচ এছ আই চিলেবাছ আছে মই টপিক ৱাইজো ডিছকাছ কৰি থৈছোঁ আৰু গোটেই চিলেবাছখন এজ এ হ'ল দুবছৰ মই ছিলেবাছখন এনালাইচিছ কৰি থৈছোঁ তাত যিখিনি ইম্পৰ্টেণ্ট টপিক আহিছে সেইখিনি মই ডিছকাছ কৰি থৈছোঁ চ' এই ভিডিঅ'কেইটা আপোনালোকে যদি চাই লয় মই ভাবোঁ আপোনালোকৰ বহুত আপোনালোকৰ সুবিধা হ'ব বহুত আপোনালোকৰ হেল্প হ'ব চ' এই যিমানকেইটা ভিডিঅ' মই ইয়াত কৈছোঁ গোটেইকেইটাৰ লিংককেইটা মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাত ক্লিক কৰি পেলাই আপোনালোকে এই ভিডিঅ'কেইটা আপুনি আগতে শেষ কৰি ল'ব আচ্ছা ইউটিউবত এটা প্লেলিষ্টো আছে চ' সেইটো যদি কৰিব বেয়া পায় তেতিয়াহ'লে আপোনালোকে আৰু এটা কাম কৰিব পাৰে যে মোৰ চেনেলটোত যাব আমাৰ চেনেলটোত গৈ পেলাই আপোনালোকে যি ভিউ চেনেল কৰিব দেন প্লে'লিষ্টত যাব প্লে'লিষ্ট প্লেলিষ্টত গৈ পেলাই আপোনালোকে দেখিব ইয়াত এটা হেৰি আছে প্লে'লিষ্ট এটা আছে যে আছাম পুলিচ এছ আই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ প্ৰিপেৰেশ্যন বুলি চ' ইয়াত গৈ পেলাই আপোনালোকে যিমানখিনি আছে যিমানখিনি ইয়াত মই ভিডিঅ' দি থৈছোঁ সেই গোটেই ভিডিঅ'খিনি আপোনালোকে পঢ়িব পাৰে এইখিনি চাই থ'ব এই ভিডিঅ'খিনি আপোনালোকে ধুনীয়াকৈ ক্লিয়াৰ কৰি ল'ব তথাপিও মই লিংককেইটা আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম চ' আজি আমি এইখিনি ডিছকাছ কৰিলোঁ যে আমি কেনেকৈ এছ আই হ'ব পাৰোঁ আৰু আমি কেনেকৈ বাকী পঞ্চল্লিছ দিন আমি আমি ইউটিলাইজ কৰিম আমি সময় নষ্ট কেতিয়াও নকৰোঁ আমি য'ত ত'ত ঘূৰি ফুৰি আমি নিজৰ টাইম ৱেষ্ট নকৰোঁ জাষ্ট আমি ফ'কাছ কৰিম যে কেনেকৈ এই পঞ্চল্লিছ দিনত আমাৰ যিমানখিনি চিলেবাছ যে কমপ্লিট হৈ যায় আৰু আমাৰ একজামটো ক্লিয়াৰ হৈ যায় ছ' থেংক ইউ এভৰিৱান থেংক ইউ ফৰ ৱাটিং দিছ ভিডিঅ' যদি ভাল লাগিছে এটা লাইক কৰিব গুড বাই আমি নেক্সট ভিডিঅ'ত পুনৰ লগ পাম চ' মেইনলি মই কৈছোঁ যে কেনেকৈ